পোৱা নাই মানে কি কি আৰু বনাম সদায় একেখিনি আৰু কতো মানে ঘৰ পৰা ওলাই যোৱাও নাই কতো সদায় খোৱা হোৱা পঢ়া এইবিলাকে কি দেখাম সেইকাৰণে বনোৱাও নাই বাৰু ব্লগ আৰু পাৰ্থ আহি পালে পূজাৰ কাৰণে পূজাৰ ছুটিত আহিলে সি ঘৰলৈ এতিয়া আমি গৈ আছোঁ যোৰহাট আমি পূজা আজি কি তাৰিখ আজি এক তাৰিখ অক্টোবৰ এক তাৰিখ আৰু আজি আমি গৈ আছোঁ যোৰহাট মানে পাৰ্থৰ এজন ফ্ৰেণ্ডৰ বায়েকৰ বিয়া আছে তিনি তাৰিখে বিয়া আছে আমাক ইনভিটেশ্যন দিছে আজি ৰাতি এটা পাৰ্টি আছে কালি ৰেষ্ট লৈ পৰহি আমি বিয়া খাম আৰু এতিয়া আজিৰ পৰা ব্লগ ষ্টাৰ্ট কৰিলোঁ আৰু যিহেতু মানে ঘৰৰ পৰা ফুৰিব ওলাই আহিছোঁ ক'ৰবাত নহ'লে ঘৰতে থাকিলে কিমান কি ব্লগ দেখাম আৰু কি দিম আৰু সেইকাৰণে এয়া পাৰ্থ কোৱা কি খবৰ পূজাৰ ছুটিত আহিছে কিমান দিন থাকিবা এইফালে বতৰ চাওক কি ধুনীয়া বতৰ বৰষুণ পুৰা আমি ঘৰৰ পৰা ওলাওঁতে বৰষুণ নাছিলে নগাঁও মান পাৰ হওঁতে পুৰা ডাঙৰ বৰষুণ একদম দেখিয়ে পোৱা নাই আমি আহি যোৰহাট পালোঁ বাইপাছতে ৰখিছোঁ টাউনৰ ফালে সোমোৱাই নাই কিবা এটা খাই যাওঁ বুলি যিহেতু দুপৰীয়া লাঞ্চ কৰি আহিছিলোঁ আমি আৰু ফাইনেলি আমি কইনাৰ ঘৰ আহি পালোহি আহি পাওঁতে আমাৰ বহুত দেৰিয়ে হ'ল আজি মেহেন্দি ফাংচন আছিলে পুৰা ভিৰ লাগি আছিলে মই আহি পাই ভিডিঅ' কৰিব পাহৰি গ'লোঁ মানে কথা চথা পাতোঁতে মেলোঁতে এয়া আমাৰ কইনা এতিয়া মেহেন্দি লগাই ফটোশ্বুট কৰিলে এতিয়া বহি আছে গুড মৰ্ণিং এভৰিওৱান এইটো হৈছে আমি থকা হোটেলটো নামটো হৈছে প্ৰশান্তি বাৰ কাম ৰেষ্টুৰেণ্ট তো এতিয়া আমাক ব্ৰেকফাষ্ট কৰিবলৈ মাতিছে কইনাৰ ঘৰত আমি যাবলৈ ওলাইছোঁ এতিয়া ব্ৰেকফাষ্টো কৰি আহোঁ হেল্ল' এভৰিওৱান গুড মৰ্ণিং আমি ৰাতিপুৱা এতিয়া বাৰু মৰ্ণিং হৈ থকা নাই দিয়কচোন বাৰু 11:30 বাজিলে ৰাতিপুৱা ভিডিঅ' কৰা নহ'ল শুই উঠি পাই মানে আমাক 9:00 বজাতে উঠাই দিলে চাইকেলেৰে আহি পেলাই উঠাই দি পেলাই আমি গ'লোঁ বিয়াঘৰত ব্ৰেকফাষ্ট কৰিলোঁ তাতে পুৰি চব্জি চাহ তাহ এইবিলাক খাই বৈ আহি এতিয়া গা চা ধুলোঁ ফ্ৰেছ হ'লোঁ এতিয়া পাৰ্থই গা ধুব গৈছে এতিয়া আমি আছোঁ হোটেলতে অলপ পাছত অলপ শ্বপিং কৰিবলৈ ওলাই যাব লাগিব মানে যোৰহাটতে বজাৰ কৰিম অলপ কিবাকিবি কিনিব লগা আছে আমাৰ ৰুমটো দেখাই দিওঁ এবাৰ আপোনালোকক ৰ'ব এইফালে কৰিডৰটো এইফালৰ ৰুমকেইটাত আমাৰ লগৰকেইটা আছে গুৱাহাটীৰ পৰা অহা গোটেইখিনি ইয়াতে আছে হোটেলত আমাৰ ইয়াত 204 ৰুম নাম্বাৰ এইটো আমাৰ ৰুম এতিয়া ডাবল বেড থকা ৰুম মই আৰু পাৰ্থ ইয়াতে আছোঁ আৰু দুজন দুজন কৰি আছে বাকী ৰুমকেইটাত এইবোৰ আমাৰ টাৱেল কাপোৰ চাপোৰ পিন্ধি অহা এইবিলাক ইয়াতে থৈ দিছোঁ এয়া বিছনা তাৰপাছত এইফালে ড্ৰেছিং এখন আছে আৰু আমাৰ অনা বেগকেইটা আৰু এইফালে হ'ল বাথৰুম এইটো জেগাটো যোৰহাটৰ মেইন যোৰহাট পুলিচ ষ্টেচনৰ ওচৰতে টাউনতে হয় এইবিলাক মোৰ বস্তু কালি ৰাতি আমি ভিডিঅ' কৰাই নহ'ল তাৰ পৰা ভাত চাত খাই আহোঁতে দেৰি হৈ গ'ল ৰাতি আহি পাই আৰু ইমান দূৰ জাৰ্ণি কৰি অহা তো ভাগৰ লাগিলে শুই গ'লোঁ তোৰ পৰা টোপনি ধৰিলে আজি ৰাতিপুৱাহে সাৰ পাইছোঁ আৰু একদম পুৰা 9 বজাত চবৰ ভাগৰ লাগি আছিলে চবে যিহেতু জাৰ্ণি কৰি আহিছে ইমান দূৰ সেইটো কাৰণে এতিয়া অকণমান ৰেষ্ট লওঁ পাৰ্থই লগৰকেইটা ৰুমত গৈছে কথা পাতি আছে মই অকণমান ৰেষ্ট লওঁ তাৰপাছত আমি লাঞ্চটো বিয়া ঘৰতে কৰিব কৈছে ব্ৰেকফাষ্টটো কৰিলোঁ লাঞ্চো বিয়া ঘৰতে কৰিব দিছে তাৰপাছত এতিয়া অকণমান ৰেষ্ট লওঁ তাৰপাছত ওলাই যাম বজাৰ কৰিবলৈ ব্ৰেকফাষ্ট কৰি আহিছিলোঁহে অলপ আগত আকৌ লাঞ্চ কৰিবলৈ মাতিলে মানে খানা বনাই হৈ গ'ল বুলি আংকেলহঁতে মাতি দিছে তো এতিয়া আমি আহিছোঁ গোটেইখিনি আৰু গা চা ধুই এতিয়া ভাত খাবলৈ মেট্ৰেছ দুখন এটেচ কৰি থৈছোঁ তাত গৈ পেলাই চুইমিং কৰাৰ নিচিনাকৈ ডাইভ মাৰি দিছেগৈ
গুড ইভিনিং এতিয়া উঠি শুই উঠিছোঁ আমি পুৰা হলো দিনত মানে লাঞ্চ কৰি আহি পায় পুৰা হলো ঠিকছে এতিয়া উঠি পায় মানে আমি অলপ বজাৰলৈ ওলাই যাওঁ বুলি ভাবিছোঁ জৰহাটতে লগৰকেইটাও আহি আছে এতিয়া ওপৰত ফ্ৰেছ হৈ আছে তাৰপাছত মানে মেইন কথা হ'ল আমি গিফ্টটো কিনি আনা নাই বিয়ালৈ বুলি সব পাৰ্থৰ কাৰণে মানে তাৰ টাইমো হোৱা নাই বাৰু অহাৰ দিনাৰ পৰা মানে বিজি আছে ঘৰৰ কামত কিবাকিবি মাটিৰ কিবাকিবি কাম চলি আছে সেইটো কাৰণে এতিয়া আমি গিফ্টটো কিনিবলৈ যাম আৰু আমি দুটা ওলাইছোঁ এতিয়া কি কিনো ক'ত যাওঁ এতিয়া দেখাম আপোনালোকক আজিতো মানে 2 অক্টোবৰ ন দিনত মানে সব বন্ধ আছিলে দোকানবিলাক তো এতিয়া খুলিছে যিহেতু এতিয়া যাওঁ আৰু এইফালে পাৰ্ক একো নাই দেখাইছে আমি আহিলোঁ গিফ্ট শ্বপ আৰু মোৰ অলপ কিবা বজাৰ কৰিব লগা আছিলে সৰু সুৰা বস্তু সেয়া কিনি ল'লোঁ আমি এতিয়া কিবা খাই যাওঁ বুলি আমি গাড়ীতে লৈ আহিলোঁ আৰু চাওমিন নুডলছ লৈছোঁ আৰু কি হয় এইটো দেখাইছোঁ ৰ'ব এইফালে ক্ৰিস্পি ফ্ৰাইড চিকেন তাৰপাছত এয়া নুডলছ এগ নুডলছ আজিলৈ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ বাকীখিনি আপোনালোকক কালি দেখুৱাইছোঁ যিহেতু বিয়া আৰু জোৰোণ কালি আছে তো বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ